সাজিলো বোধই যাকৈ সপোনৰে পৃথিৱী এখন জুখি চাবলৈ সমুখত আছে কত বাধাৰে উজন গানৰে গুঞ্জন আলোড়ন বুকুতে বাজি থকা জীৱন ৰোদৰে ৰংগ সাঁতোৰণ সাঁতুৰি পাৰি হবনে যে মন যাত্ৰা হেঁপাহিছিলতে সাগৰ সমান যাত্ৰা অকমানি পৃথিৱীৰ অকমান যাত্ৰা শিখৰৰে হেঁপাহি অনুমান যাত্ৰা যেনাকি আঁকি জানে মনে কৰা অভিমান হে গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল আজি অন্য এটি নতুন ভিডিঅ'লৈ সকলোকে জনাই স্বাগতম আৰু মই হ'ল দাস আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল দাস অধিকাৰী তো গাইজ আপোনালোকে হয়তো থাম্বনেইল আৰু টাইটেল চাই গম পাইছে এই ভিডিঅ'টো কি হ'ব যাই আছে হয় এই ভিডিঅ'টো হ'ল যে মই কেইদিনমান আগতে যাত্ৰা নামৰ আমাৰ যিখন মানে গানটি ৰিলিজ হৈছিলে বিকাশ চেট্টিদাৰ চেনেলত যিহেতু বিকাশ চেট্টিদাৰ চেনেলত 1 মিলিয়ন ছাবস্ক্ৰাইবাৰ কমপ্লিট হৈছিলে সেই হেতুকে বিকাশ চেট্টিদাৰ মানে এটি গান ৰিলিজ কৰিলে যাত্ৰা নামৰ গানটি ৰিলিজ কৰিলে আৰু সেই গানটোত আমাৰ জনপ্ৰিয় কণ্ঠশিল্পী নীলাকাশ দেয়ে তাতে কণ্ঠদান কৰিছিলে আৰু গানটো গাইজ বহুতেই ভাল হৈছিলে গানটো যদি আপোনালোকে গানটো এতিয়াও চোৱা নাই প্লিজ চাব মোৰ ডিছক্ৰিপশ্যনৰ লিংকটো থাকিব আপোনালোকে যাই তাতে চাব পাৰে আৰু গানটো গাইজ 1 মিলিয়ন এতিয়াও ভিউজ কমপ্লিট হোৱা নাই আৰু গাইজ আপোনালোকে বহু অতি সোনকালে 1 মিলিয়ন ভিউজ যাতে কমপ্লিট কৰি দিয়ে তাৰে আশা থাকিল আৰু গাইজ সেই গানটো কি হয় মানে কপিৰাইট নালাগে আপোনালোকেও ইউজ কৰিব পাৰিব গানটো আৰু যিহেতু কপিৰাইট নালাগে আৰু বিকাশিত দায়ো মানে বনাব কৈছিলে বহুতকে ৰিলচিল বনাব কৈছিলে সেই মানে ময়ো ভাবিলোঁ গানটোৰ মানে ময়ো এটি ভিডিঅ' বনাওঁ মানে যোৱা কেইদিনমান আগতে সেই ভিডিঅ'টো মই ৰিলিজ কৰিলোঁ আৰু গাইজ ভিডিঅ'টো মানে আপোনালোকে বহুতখিনি মৰম দিলে ছাপৰ্ট কৰিলে ভিডিঅ'টোত আগলৈকেও এনেদৰে ছাপৰ্ট কৰিব গাইজ আৰু মই মানে যিখন যাত্ৰাকাৰত ভিডিঅ'টি বনাইছিলোঁ সেই ভিডিঅ'টো যদি আপোনালোকে চোৱা নাই তেতিয়াহ'লে চাব পাৰে এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনৰ লিংকটো থাকিব আপোনালোকে তাতে যাই ভিডিঅ'টো চাব পাৰে তো গাইজ মোৰ কি হ'ল মই 1 বছৰৰ পৰা ভিডিঅ' কৰি আছোঁ আৰু যোৱা কেইদিনমান আগতে মোৰ 1K ছাবস্ক্ৰাইবাৰ কমপ্লিট হ'ল সেইকাৰণে গাইজ আপোনালোকক বহুত ধন্যবাদ আৰু মই বহুত দিনৰ পৰা ভাবি আছিলোঁ যে 1K স্পেচিয়েল এটা ভিডিঅ' বনাম বুলি তাৰ কিছুদিন পিছতে মানে আমাৰ বিকাশ চেট্টিদাই যাত্ৰা গানটো ৰিলিজ দিলে আৰু যাত্ৰা গানটোত মানে ভিডিঅ' বনাবলৈ বিকাশ দাই সুবিধা কৰি দিলে কিয়নো এই গানটোত কপিৰাইট নাহে আৰু আপোনালোকেও বনাব পাৰে আৰু মই যেনেকৈ বনাইছিলোঁ মই মানে 1 বছৰৰ পৰা যিহেতু মানে ইউটিউব কৰি আছোঁ আৰু 1 বছৰত বহুতখিনি মানে ফুটেজ আছিলে মোৰ আগৰে যিহেতু ধৰক মই চিৰিয়াখানত গৈছিলোঁ লগতে মানে বানপানীৰ সময়ত বহুত ভিডিঅ' বনাইছিলোঁ আৰু মানে ৰাইডো কৰিছিলোঁ এটি দুটি তো সেইখিনি ফুটেজ মানে মই কাটি কুটি জোৰা লাগে বঢ়িয়াকৈ মানে বনাইছিলোঁ আৰু আগৰে বহুত কিবাকিবি মানে ফুটেজ আছিলে তো সেনেকুৱাকৈ বনাইছোঁ যদি আপোনালোকে পাৰে এনেকুৱাকৈ বনাব আৰু যদি আপোনালোকৰ DSLR বা কিবাকিবি যদি থাকে তেতিয়াহ'লে আৰু বহুত ভালকৈ বনাব পাৰিব কিয়নো মই মোবাইলতে বনাইছিলোঁ মোবাইলৰ কোৱালিটি অলপ বেয়া হয় আপোনালোকে এই গানটো মানে যদি আপোনালোকে ব্লগ বনায় তেতিয়া ব্লগতো ইউজ কৰিব পাৰে কিয়নো এই গানটো কপিৰাইট ফ্ৰী হয় তো এই গানটোত মানে কোনো কপিৰাইট নালাগে আৰু আজিকালি কি হয় মানে আমাৰ যিবিলাক মানে অসমীয়া ছং আছে সেই অসমীয়া ছং যদি আপোনালোকে ব্লগত ইউজ কৰে তেতিয়াহ'লে কপিৰাইট লাগে আৰু এই গানটো মানে কোনো নন কপিৰাইট মানে মানে অলপো কপিৰাইট মানে কপিৰাইট নালাগে তো আপোনালোকে এই ছংটো মানে বহুত ব্লগৰ চলকে ইউজ কৰিব পাৰিব আৰু মই কেনেকৈ মানে যাত্ৰা ছংটো মানে শ্বুট কৰিছিলোঁ তো আপোনালোকক দেখুৱালোঁ আপোনালোকক ক'লোৱে মানে এনেকৈ মই যাত্ৰা ছংটো মানে শ্বুটিং কৰিছোঁ আগৰে যিবিলাক ভিডিঅ' আছিলে সেই ভিডিঅ'বিলাকে মই কাটি কুটি ভিডিঅ' মানে বনাইছোঁ আৰু তাৰ লগতে ইয়াতো মই শ্বুট কৰিছিলোঁ ইয়াতে এটি শ্বুট আছিলে মোৰ তো গাইজ যাত্ৰা ছংৰ যদি এতিয়াও ভিডিঅ'টো যদি চোৱা নাই প্লিজ চাব গাইজ মোৰ ভিডিঅ'টো চাব লগতে বিকাশ চেট্টিদাৰ যিটো মানে ভিডিঅ' বনাইছিলে বিকাশ চেট্টিদাৰ চেনেলত আছে ভিডিঅ'টো যাই চাব পাৰে আৰু গাইজ আজিৰ ভিডিঅ'টো মানে ইমানখিনি আছিল তো আগলৈ আৰু ভাল ভাল ভিডিঅ' আহি আছে আমাৰ মোৰ মানে যিহেতু এক্সাম চলিছে এইকেইদিন মানে নৰ্মেল ব্লগেই পাব আপোনালোকে আৰু এক্সাম শেষ হোৱাৰ পিছত মানে যিহেতু ঠাণ্ডা আহিছে আমি পিকনিকতো যাম বহুত বেলেগ যাত পিকনিক যাম তো পিকনিকৰ ব্লগবিলাক আহি থাকিব গাইজ বহুত ভাল ভাল ভিডিঅ' আহি থাকিব গাইজ যদি আপোনালোকে মোৰ চেনেলটো গাইজ এতিয়াও ছাবস্ক্ৰাইব কৰা নাই প্লিজ গাইজ ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ লগত আহিছে আজি এইফালে আছে দিগন্ত ভাই তো হাই বল দি তো গাইজ যাত্ৰা গানৰ মানে শ্বুটিঙত দিগন্ত ভাই বহুত হেল্প কৰিছিলে মানে কেমেৰা ধৰাত বহুত হেল্প কৰিছিলে দিগন্ত ভাই সেইকাৰণে দিগন্ত ভাই বহুত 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 থেংক ইউ তো গাইজ আজিৰ ভিডিঅ'টো ইমানখিনি আছে যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব লগ পাম অন্য এটা ভিডিঅ'লৈ অন্য এটা কণ্টেণ্টলৈ চ' গাইজ আজিলৈ ইমানখিনি এৰিছোঁ টাটা বাবে জয় আই অসম